সীতাময় চিৰ অভাগিনী মোৰ প্ৰতিশোধ জাগতিক জীৱনৰ প্ৰতি মোহবিষ্ট হ'ব খোজে মোৰ এই হাতীক স্বাৰ্থপৰে দেৱ পুৰন্দৰে আপোন হাতেৰে তাৰ মই শ্ৰী শ্ৰী ৰামপৰাজয় সীতাৰ পাতাল গমন নাটখনি সীতা চৰিত্ৰটি এটি সংলাপ উপস্থাপন কৰিবলৈ লৈছোঁ। ক্ষান্ত হোৱা মোৰ জনগণ জানকীৰ যথনিৰ নাই প্ৰয়োজন মই সীতা জনম দুখনি অযোধ্যাৰ ৰাজহক আৰু লিখা নাই বিধাতাই মোৰ কপালত ৰামৰ বাবে 14 বছৰ ৰামৰ বাবে 14 বছৰ বনবাস ললো শিৰ পাতি সেই ৰামে এদিন সতীত্বৰ ওপৰত সন্দেহ কৰিছিল অগ্নি পৰীক্ষা সমুদ্ৰৰ তীৰত পুনৰ অযোধ্যাৰ খিয়লীয়া প্ৰজাৰ কথাত সঁচা মিছা নকৰি বিচাৰ চালনাৰে ঠেলি দিছিল মোক জনহীন অৰণ্যৰ মাজত সিদিনাই আছিল মোৰ মৰণি কাম্য কিন্তু লৱ কুশ ৰঘুবংশধৰ আছিল গৰ্ভত মোৰ সেয়েহে মহৰ্ষি বাল্মীকিৰ কৰোণা আজিও ৰাখিছো মই মোৰ ঘৃণিত জীৱন কিন্তু কিয় কিবা দুখ কিয় হলা মোৰ প্ৰতি এনে নিৰ্মম ৰাঘৱ অযোধ্যাৰ সিংকুকীয়া প্ৰজাৰ কথাকে বেদবাণী বুলি ধৰি লৈ সঁচা মিছা নকৰি বিচাৰ কিয় দিলা তুমি মোক জমৰ যাতনা এই নেকি ৰামৰ ধৰ্ম এই নেকি ৰাম প্ৰজানুৰঞ্জন নকৰিবা চিন্তা ৰঘুমণি আজি মই শেষ ছায়া মচিম নিজৰ আই বসুমতী নাচাও মই ৰামৰ মুখ নিবিচাৰো মই ৰাজকীয় সুখ আজিৰ খন্তে মচিম মই মোৰ ছায়া অযোধ্যাই নেদেখি জানকীৰ কায়া নুশুনো ৰামৰ নাম নকৰো দৰ্শন স্থান দিয়া বসুমতী তেজীও জীৱন গুচক মোৰ কলংক ওলাত গুচক মোৰ কলংক ওলাত পাতালত বসুমতী মেলা ভাত পাতালত বসুমতী মেলা ভাত পাতালত বসুমতী মেলা ভাত কৃষ্ণ সদায় দেখি থকাই সৰজু নদীখনে
প্ৰতিদিনে নব্যৰূপত প্ৰতিভাত হৈ সন্মুখত মোৰ কলো কলো সৰজুৰ সুললিত ধ্বনিয়ে এক অপূৰ্ব সাংগীতিক মূৰ্ছনাৰ কৰিছে সৃষ্টি। আহা যেনেই চাওঁ দেখা পাওঁ প্ৰকৃতিৰ ৰূপ মনোহৰ। নদীৰ তৰিয়লি পৰ্যন্ত কণ কণ বালিমাহী চৰাইবোৰে বলুকাত অপূৰ্ব ভাস্কৰ্য কৰিছে সৃষ্টিত। হে প্ৰভু, তোমাৰ কে যে বিনন্দা সৃষ্টি। দেখে সৰজুৰ নান্দনিক ৰূপ। কিন্তু এয়া যে আমাৰ বাবে সুদূৰ পৰাহত। অন্ধ পিতা মাতাৰ দায়িত্ব এতিয়া আমাৰ হাতত। জীৱনৰ সৰু সময় তেওঁলোকৰ শুশ্ৰূষাতেই যায়। নিজৰ বাবে ভাবিবলৈ আহৰিয়ে নাই। তথাপিতো সুখী মই লাভ কৰি পিতা মাতাৰ চৰণ ছায়া। কিবা কিবি ভাবি বহু সময় অবাবতে কৰিলো ব্যয়। জললৈ ঘূৰি যাওঁ আমাৰ আশ্ৰমে। আপেক্ষিছে পিতা মাতাই অধীৰ আগ্ৰহে। স্বপ্নম দাস, শিৱসাগৰ। নমস্কাৰ, মোৰ নাম দীপ ফুকন। মই আজি নিৰীহিংস মুৰাৰী হিৰণাক্ষ বচন গাব লৈছোঁ। অস্থিৰ নক'ব দাদা, অচিৰতে জননীৰ বৈ ব্ৰহ্ম মৰণৰ বেদী। নাক নৰ যক্ষ ৰক্ষ আকাশ পাতাল ধ্বংস কৰি এক নিমিষতে ধ্বংস কৰি স্বৰ্গ মৰ্ত্য বিশাল বিশ্বক নতুন সৃষ্টিৰ বৈ মেলেম পাতনি। মহাকল হজমৰ তুৰন্তে ত্ৰিপুল বাহিনী প্ৰথমে স্বৰ্গ জয় কৰি ভৰিৰে মোহাৰি অতিথিৰ যমৰজা যমদণ্ড হাতে তুলি লৈ দেৱ শূন্য বৈ কৰিম স্বৰ্গতে। ধন্যবাদ।